নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেললৈ। আজি আমি আলোচনা কৰিম অসমত পোৱা বিভিন্ন ধৰণৰ মাছসমূহৰ বিষয়ে, মাছসমূহৰ ইংৰাজী আৰু অসমীয়া নামসমূহৰ বিষয়ে। পুঠি মাছ ইংৰাজী নাম হৈছে অলিভ বাৰ্ব, ৰৌ মাছৰ ইংৰাজী নাম হৈছে ৰহু, বাহু মাছৰ ইংৰাজী নাম হৈছে কেটলা, বাপাতি, চিতল মাছৰ ইংৰাজী নাম হৈছে হাম্পেড ফেডাৰ বেক, গেটগেটিৰ ইংৰাজী নাম হৈছে বেক্টি, গাৰ্ছ কাপ, কমন কাপ, গৰৈ মাছৰ ইংৰাজী নাম হৈছে স্পটেড স্নেকহেড, বৰালি মাছৰ ইংৰাজী নাম হৈছে ফ্ৰেছ ৱাটাৰ শ্বাৰ্ক, মোৱা মাছৰ ইংৰাজী নাম হৈছে ইণ্ডিয়ান কাৰ্পলেট, কাৱৈ মাছৰ ইংৰাজী নাম হৈছে ক্লাইম্বিং পাৰ্চ, দৰিকণা মাছৰ ইংৰাজী নাম হৈছে ফ্লাইং বাৰ্ব ফিছ, ককিলা মাছৰ ইংৰাজী নাম হৈছে কেনকিলা, শিঙি মাছৰ ইংৰাজী নাম হৈছে ষ্ট্ৰিংগিং কেটফিছ, ইলিছ মাছ, বটিয়া মাছ ইংৰাজী নাম হৈছে লোজ ফিছ, মাগুৰ মাছ ৱাকিং কেটফিছ ইংৰাজী নাম, গংগাটোপ মাছ অকলে পাফাৰ ইংৰাজী নাম, ভাঙন মাছ লেবো বেটা হৈছে ইংৰাজী নাম, শিঙৰা মাছৰ ইংৰাজী নাম হৈছে ষ্ট্ৰাইপ ডাউট কেটফিছ, বামী মাছৰ ইংৰাজী নাম হৈছে জিগজাগ এল, টুৰা মাছৰ ইংৰাজী নাম হৈছে ষ্ট্ৰাইপ স্পিনি এল, চন্দা মাছৰ ইংৰাজী নাম হৈছে এলিগনেট গ্লাছি পাৰ্চিট। আজি আমি আলোচনা কৰিলোঁ অসমত পোৱা মাছসমূহৰ অসমীয়া আৰু ইংৰাজী নামসমূহ। যদি ভিডিঅ'টি ভাল লাগিলে চাই তেতিয়াহ'লে লাইক আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু যদি চেনেলটিত আপুনি পোনপ্ৰথমবাৰৰ বাবে আহিছে তেন্তে চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এনেধৰণৰ বিভিন্ন ধৰণৰ জ্ঞানমূলক ভিডিঅ'সমূহ পাই থাকিবলৈ আমাৰ চেনেলটি ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।